পুৱা পেৰেড পৰিদৰ্শন, সন্ধিয়া ৰাষ্ট্ৰপতিৰ ভোজমেল, নিশা দৰগাহত কাভালী ৰামেজ, ৭৫ সংখ্যক গণৰাজ্য দিৱসৰ মুখ্য অতিথি হিচাপে ভাৰতলৈ অহা ফৰাচী ৰাষ্ট্ৰপতিৰ ব্যস্ত কাৰ্যসূচী, কৰ্তব্য পথত গণৰাজ্য দিৱসৰ অনুষ্ঠান পৰিদৰ্শন আৰু সন্ধিয়া ৰাষ্ট্ৰপতি ভৱনত ভোজমেলৰ পাছত নিশা দিল্লীৰ হজৰত নিজামুদ্দিন দৰগাহ পালেগৈ ফৰাচী ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰ'ন। ৭০০ বছৰীয়া ঐতিহাসিক দৰগাহত ফৰাচী ৰাষ্ট্ৰপতিক সংগ দিলে বৈদেশিক পৰিক্ৰমা দপ্তৰৰ মন্ত্ৰী এছ জয়শংকৰে। চুফী নিজামুদ্দিন অলিয়া আৰু আমিৰ খুচৰুৰ স্মৃতিসৌধত প্ৰাৰ্থনাৰ পাছত কাৱালীৰ সুৰত মজি গল ফৰাচী ৰাষ্ট্ৰপতি। ইতিমধ্যে ছচিয়েল মিডিয়াত ভাইৰেল হৈছে জয়শংকৰৰ সৈতে ইমানুৱেল মেক্ৰ'য়ে নিজামুদ্দিন দৰগাহত কাৱালী শুনাৰ দৃশ্য। পেৰেড, ভোজমেল আৰু কাৱালী শুনাৰ মাজতে ভাৰতৰ সৈতে প্ৰতিৰক্ষা সম্পৰ্কীয় কেইবাখনো চুক্তিত চহী কৰিছে ফৰাচী ৰাষ্ট্ৰপতিয়ে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। পুৱা পেৰেড পৰিদৰ্শন, সন্ধিয়া ৰাষ্ট্ৰপতিৰ ভোজমেল, নিশা দৰগাহত কাৱালী ৰামেজ, ৭৫ সংখ্যক গণৰাজ্য দিৱসৰ মুখ্য অতিথি হিচাপে ভাৰতলৈ অহা ফৰাচী ৰাষ্ট্ৰপতিৰ ব্যস্ত কাৰ্যসূচী, কৰ্তব্য পথত গণৰাজ্য দিৱসৰ অনুষ্ঠান পৰিদৰ্শন আৰু সন্ধিয়া ৰাষ্ট্ৰপতি ভৱনত ভোজমেলৰ পাছত নিশা দিল্লীৰ হজৰত নিজামুদ্দিন দৰগাহ পালেগৈ ফৰাচী ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰ'ন। ৭০০ বছৰীয়া ঐতিহাসিক দৰগাহত ফৰাচী ৰাষ্ট্ৰপতিক সংগ দিলে বৈদেশিক পৰিক্ৰমা দপ্তৰৰ মন্ত্ৰী এছ জয়শংকৰে। চুফী নিজামুদ্দিন অলিয়া আৰু আমিৰ খুচৰুৰ স্মৃতিসৌধত প্ৰাৰ্থনাৰ পাছত কাৱালীৰ সুৰত মজি গল ফৰাচী ৰাষ্ট্ৰপতি। ইতিমধ্যে ছচিয়েল মিডিয়াত ভাইৰেল হৈছে জয়শংকৰৰ সৈতে ইমানুৱেল মেক্ৰ'য়ে নিজামুদ্দিন দৰগাহত কাৱালী শুনাৰ দৃশ্য। পেৰেড, ভোজমেল আৰু কাৱালী শুনাৰ মাজতে ভাৰতৰ সৈতে প্ৰতিৰক্ষা সম্পৰ্কীয় কেইবাখনো চুক্তিত চহী কৰিছে ফৰাচী ৰাষ্ট্ৰপতিয়ে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।